নমস্কাৰ বন্ধুসকল, মই অজয় আকৌ আহিছোঁ আৰু পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। বন্ধুসকল, আজি আমি আলোচনা কৰিম ইণ্ডিয়ান আৰু মেডিকেল টেষ্টত কি কি চোৱা হয়। বন্ধুসকল, বহুতে নাজানে যে ইণ্ডিয়ান আৰু মেডিকেল টেষ্টত কি কি চোৱা হয়। প্ৰকৃততে কিছুমানে জানে যিসকলে নেকি প্ৰথমবাৰ আগতে মেডিকেল কৰি পাইছে। ঠিক আছে বন্ধুসকল, যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব বটনটো ক্লিক কৰক আৰু বেল আইকনটো প্ৰেছ কৰক, যাতে এনেকুৱা ভাল ভাল ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকে। ঠিক আছে বন্ধুসকল, সময় নষ্ট নকৰোঁ, আগবাঢ়ি যাওঁ। বন্ধুসকল, ইণ্ডিয়ান আৰ্মীত যেতিয়া আপুনি PSC অৰ্ডাৰ ৰানিং কমপ্লিট কৰে, ৰানিং কমপ্লিট কৰাৰ পাছত কি হয়, ডকুমেণ্ট ভেৰিফিকেশ্যন কৰে। ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ সময়ত কি হয়, থাম্বনেইল লোৱা হয়। তাৰপাছত বন্ধুসকল, থাম্বনেইল লোৱাৰ পাছত নেক্সট দিনা ইণ্ডিয়ান আৰ্মীত কি হয়, মেডিকেল এক্সাম হয়। মেডিকেল এক্সামত কি কি চোৱা হয় সেইটো আজি আমি ডিছকাছ কৰিম। বন্ধুসকল, ফাৰ্ষ্ট টাইম চোৱা হয় কাণখন। কাণত কিবা ইঞ্জুৰি থাকিব পাৰে বা কাণত কিবা প্ৰব্লেম থাকিব পাৰে, সেইখিনি ফাৰ্ষ্ট টাইম চোৱা হয়। নেক্সট চোৱা হয় আই ভিজন। আই ভিজনত চোৱা হয় যে নিৰ্দিষ্ট প্ৰায় 3 মিটাৰ ডিষ্টেঞ্চৰ পৰা এলফাবেট টেষ্ট কৰা হয় যে আই ভিজন কিবা প্ৰব্লেম থাকে নেকি। তাৰপাছত বন্ধুসকল, আই ভিজনত সেইখিনিতে বন্ধুসকল কালাৰ ব্লাইণ্ডনেছ টেষ্ট কৰা হয়। আপোনাৰ বৰ্ণাঢ্যতা প্ৰব্লেম থাকিব পাৰে, কিছুমানৰ বৰ্ণাঢ্যতা প্ৰব্লেম থাকে, যে বৰ্ণাঢ্যতা প্ৰব্লেম, কালাৰ ব্লাইণ্ডনেছ প্ৰব্লেমটো হ'ল বন্ধুসকল ৰঙা আৰু সেউজীয়া মাজত ডিফাৰেঞ্চটো ধৰিব নোৱাৰা হয়। চ' সেইখিনি টেষ্ট কৰা হয়। নেক্সট বন্ধুসকল, নজত কি হয়, কিছুমানৰ চাইনাছৰ প্ৰব্লেম থাকে। চাইনাছৰ প্ৰব্লেম থকাৰ পাছতো কিছুমানৰ নাছাল কনজেশ্যন বেছিকৈ হয়। সেইকাৰণে বন্ধুসকল মেডিকেল টেষ্টৰ সময়ত পৰাপক্ষত আমি ঠাণ্ডা পানী কমকৈ খাব লাগে। কি হয়, কেতিয়াবা ঠাণ্ডাৰ ছিজন হ'লে, ঠাণ্ডা বতৰ হ'লে আমাৰ নাছাল কনজেশ্যন হ'ব পাৰে, ঘপককৈ চৰ্দি হ'ব পাৰে। চ' পৰাপক্ষত ঠাণ্ডা পানী কমকৈ খাব লাগে, পানী গৰম কৰি খাব লাগে। নেক্সট বন্ধুসকল, আমাৰ আই ভিজনতে এটা আৰু এটা থাকি গ'ল, এইটো নেক্সট পাছত ডিছকাছ কৰিম। আৰু নেক্সট বন্ধুসকল, আমাৰ দাঁতবোৰ চোৱা হয়। দাঁতৰ ওপৰ পাৰিটো আৰু তলৰ পাৰিটোত সিহঁতৰ এটা ছিকুৱেঞ্চ থাকে, সেই ছিকুৱেঞ্চটো চোৱা হয়। নেক্সট বন্ধুসকল, জিভাখন চোৱা হয়। টাঙত কিবা নাৰ্ভছৰ প্ৰব্লেম থাকিব পাৰে, সেইকাৰণে তলৈ ওপৰে গোটেইখিনি চোৱা হয়। আৰু কি হয়, পৰাপক্ষত আপুনি কালাৰিং বস্তু বেছিকৈ খাব নালাগে। কেতিয়াবা কালাৰ থকা বস্তু বেছিকৈ খালে কি হয়, জিভাত কালাৰ ফেচিপিটেড হ'ব পাৰে, তেতিয়া আপোনাৰ তাত কিবা এটা ভিজিবল হ'ব পাৰে কেৰেক্টাৰ এটা। চ' পৰাপক্ষত নৰ্মেলি বস্তুকেইটা খাব লাগে, নেচাৰেল বস্তুখিনি। চ' নেক্সট বন্ধুসকল, আমাৰ হাতবোৰ চোৱা হয়। হাতবোৰ কিবা ইঞ্জুৰি থাকিব পাৰে, ধৰি লওক হাতবোৰ আমাৰ চিধা হ'ব লাগে যাতে কোনো ধৰণৰ ইঞ্জুৰি নাথাকে। তেওঁলোকৰ এটা নিৰ্দিষ্ট স্কেল আছে, এই স্কেল মাৰি দিব আৰু হাত বেকাব লাগে। নেক্সট হ'ল আমাৰ আঙুলিবোৰ, থাম্বোৰ চোৱা হয়। থাম্বোৰ বন্ধুবোৰ টিকা মাৰিবৰ কাৰণে ইলিজিবল হয় নে নহয়, সেই গোটেইখিনি চোৱা হয়। নেক্সট বন্ধুসকল, আমাৰ নকনি প্ৰব্লেম চোৱা হয়। যদি আপোনাৰ নকনি প্ৰব্লেম থাকে তেতিয়াহ'লে একেবাৰে আনফিট হ'ব, নকনি প্ৰব্লেম থাকিব নালাগিব। নেক্সট বন্ধুসকল, টেটুজ, আপোনালোকে কেতিয়াও টেটুজ নকৰিব। টেটু কৰিলে একেবাৰে ইণ্ডিয়ান আৰ্মীৰ পৰা বৰ্খাস্ত কৰি দিব নেক্সট বন্ধুসকল। আৰু বন্ধুসকল, ভৰিৰ পিছফালে যিটো কৰা ফ্লো, তাত কিছুমান কি হয়, নাৰ্ভছৰ প্ৰব্লেম থাকে। সেই নাৰ্ভছৰ প্ৰব্লেমখিনি যদি থাকে, যদি আপুনি নিয়মীয়া এক্সাৰচাইজ কৰিলে সেইখিনি নৰ্মেল হৈ যায়। নেক্সট ফ্লেট ফুট হয়। ফ্লেট ফুট থাকিলে বন্ধুসকল, ফ্লেট ফুট থাকিলে সেইটোও আনফিট হ'ব। চ' বন্ধুসকল, চ' গতিকে আপুনি যেতিয়া প্ৰথমবাৰ মেডিকেল কৰিবলৈ আহে, তাৰ আগতে, মেডিকেল এক্সামৰ আগতে আপুনি চিভিলত গৈ এবাৰ চকু, নাক, কাণ গোটেইখিনি এবাৰ দেখুৱাব লাগে, যাতে নৰ্মেল কণ্ডিশ্যনত আছে নাই। আৰু তাৰ আগতে যেতিয়া আমি আগতেই ডক্টৰক দেখুৱাওঁ, তেতিয়া আমি কিবা প্ৰিভেনশ্যন কৰিবৰ কাৰণে কিবা চান্স পাওঁ, সময় পাওঁ অকণ। চ' বন্ধুসকল, আজি ইমানেই। চ' যদি ভাল লাগিলে ভিডিঅ'টো, চ' লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক, এনেকুৱা ভাল ভাল নটিফিকেশ্যন পাই থাকিবৰ কাৰণে। জয় হিন্দ।